নমস্কাৰ আপুনি চাই আছে দুপৰৰ সংবাদ মই জয়ন্ত মাধৱ গোস্বামী প্ৰথমে জনাও এটা ব্ৰেকিং নিউজ ডিব্ৰুগড় গুৱাহাটী আৰু তেজপুৰত হ'ব কেজৰিৱালৰ জনসভা আম আদমী পাৰ্টিৰ হৈ প্ৰচাৰ চলাবলৈ আহিব কেজৰিৱাল কেজৰিৱালক সংগ দিব পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত সিং মানে তিনিখনকৈ বৃহৎ জনসভাত অংশগ্ৰহণ কৰিব দিল্লী আৰু পঞ্জাৱৰ মুখ্যমন্ত্ৰীদ্বয়ে আম আদমী পাৰ্টীয়ে গুৱাহাটী ডিব্ৰুগড়ৰ লগতে শোণিতপুৰত দিছে দলীয় প্ৰাৰ্থী গুৱাহাটীত আপৰ প্ৰাৰ্থী ভৱেন চৌধুৰীৰ হৈ প্ৰচাৰ চলাব ডিব্ৰুগড়ত মনোজ ধানোৱাৰৰ হৈ প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীয়ে তেজপুৰৰ শোণিতপুৰৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিন্যৰ হৈ চলাব প্ৰচাৰ ইতিমধ্যে কংগ্ৰেছৰ সৈতে আম আদমী পাৰ্টীৰ বুজাবুজি সফল নহল আলোচনা ব্যৰ্থ হোৱাৰ পাছতে আম আদমী পাৰ্টীয়ে তিনিওটা সমষ্টিতে প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু সেই মৰ্মে এই তিনিওটা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ অভিযানলৈ আহিব দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল আৰু পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মান গুৱাহাটী ডিব্ৰুগড় আৰু তেজপুৰত হ'ব কেজৰিৱালৰ জনসভা আম আদমী পাৰ্টীৰ হৈ প্ৰচাৰ চলাবলৈ আহিব কেজৰিৱাল কেজৰিৱালক সংগ দিব পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত সিং মানে তিনিখনকৈ বৃহৎ জনসভাত অংশগ্ৰহণ কৰিব দিল্লী আৰু পঞ্জাৱৰ মুখ্যমন্ত্ৰীদ্বয়ে আম আদমী পাৰ্টীয়ে গুৱাহাটী ডিব্ৰুগড় আৰু শোণিতপুৰত দিছে দলীয় প্ৰাৰ্থী গুৱাহাটীত আপৰ প্ৰাৰ্থী হ'ব ভৱেন চৌধুৰী ভৱেন চৌধুৰীৰ হৈ প্ৰচাৰ চলাব দুয়ো মুখ্যমন্ত্ৰীয়ে ডিব্ৰুগড়ত মনোজ ধানোৱাৰৰ হৈ প্ৰচাৰ চলাব আৰু তেজপুৰত শোণিতপুৰৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিন্যৰ হৈ প্ৰচাৰ চলাব অৰবিন্দ কেজৰিৱাল আৰু ভগৱন্ত সিং মানে বিৰোধী ঐক্য মঞ্চত থানবান হোৱাৰ পথত ইতিমধ্যে বুজাবুজি ব্যৰ্থ হৈছে কংগ্ৰেছ বিগ ব্ৰাদাৰৰ ভূমিকা গ্ৰহণ কৰা কংগ্ৰেছৰ সৈতে বুজাবুজিত মিলিত নহ'ল আম আদমী পাৰ্টী আৰু তৃণমূল কংগ্ৰেছ ইতিমধ্যে দুয়োটা দল কংগ্ৰেছৰ পৰা ওলাই যোৱা বুলি জানিব পৰা হৈছে আৰু তাৰ পিছতে এই সিদ্ধান্ত যে দুয়োখন ৰাজ্যৰ মুখ্যমন্ত্ৰী দিল্লী আৰু পঞ্জাৱ দুয়োখন ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে প্ৰচাৰ অভিযানত আহিব অসমৰ তিনিগৰাকী আপৰ প্ৰাৰ্থীৰ বাবে ডিব্ৰুগড় গুৱাহাটী আৰু শোণিতপুৰৰ প্ৰাৰ্থীৰ হৈ প্ৰচাৰ চলাবলৈ আহিব অৰবিন্দ কেজৰিৱাল আৰু ভগৱন্ত সিং মান নিউজ ৰুমৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ বিজু ইতিমধ্যে বিৰোধী ঐক্য মঞ্চৰ পৰা আম আদমী পাৰ্টী আৰু টি এম চি ওলাই যোৱাৰ খবৰ আহিছে আৰু তাৰ পিছতে তিনিটা সমষ্টি যি নেকি আম আদমী পাৰ্টী নিজৰ স্থিতিত অটল হৈ আছিল তিনিটা সমষ্টি তেওঁলোকক লাগিব আৰু এই তিনিটা সমষ্টিৰ বাবে এতিয়া প্ৰচাৰ চলাবলৈ আহিব পঞ্জাৱ আৰু দিল্লীৰ মুখ্যমন্ত্ৰী হয় অসমত কংগ্ৰেছৰ নেতৃত্বত যি 16টা ৰাজনৈতিক দল একত্ৰিত হৈছিল শাসকীয় বিজেপিক প্ৰতিহত কৰাৰ বাবে সেই বিৰোধী ঐক্য মঞ্চ স্থানবান হোৱাৰ দিশে অগ্ৰসৰ হৈছে আৰু তাৰ মাজতে কংগ্ৰেছৰ নেতৃত্বত যিটো বিৰোধী ঐক্য মঞ্চ হৈছিল আসনৰ ভাগ বতোৱা এতিয়ালৈকে নহ'ল যাৰ ফলশ্ৰুতিত আপে পূৰ্বেই তেওঁলোকে তিনিটা সমষ্টিৰ প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰিছিল গুৱাহাটীত তেওঁলোকে ঘোষণা কৰিছিল শোণিতপুৰ আৰু ডিব্ৰুগড় এই তিনিটা সমষ্টি প্ৰচাৰৰ বাবে ইতিমধ্যে আমাৰ হাতত তথ্য আহিছে আপৰ মুৰব্বী দিল্লীৰ প্ৰধানমন্ত্ৰী অৰবিন্দ কেজৰিৱাল আৰু পঞ্জাৱৰ মুখ্যমন্ত্ৰীগৰাকী আহিব অৰ্থাৎ আপৰ মুৰব্বী দিল্লীৰ মুখ্যমন্ত্ৰী আৰু পঞ্জাৱৰ মুখ্যমন্ত্ৰী দুয়োগৰাকী আহি এই তিনিটা সমষ্টি গুৱাহাটী সমষ্টিত তেওঁলোকে প্ৰচাৰ চলাব তেওঁলোকৰ পাৰ্টী হয় ডিব্ৰুগড়ত তেওঁলোকে প্ৰচাৰ চলাব দুয়োগৰাকী মুখ্যমন্ত্ৰী আৰু শোণিতপুৰ লোকসভা সমষ্টিত তাতো তেওঁলোকে প্ৰচাৰ চলাব এতিয়া কথা হ'ল এই দিন অৱশ্যে তেওঁলোকে কেতিয়া আহি প্ৰচাৰ চলাব সেই দিনটো এতিয়ালৈকে ঠিয়াং হোৱা নাই কিন্তু আপৰ কেন্দ্ৰীয় নেতৃত্বৰ তৰফৰ পৰা যি তথ্য আহিছে যে তেওঁলোকে এই অসমৰ তিনিটা লোকসভা সমষ্টিত নিজৰ প্ৰাৰ্থীৰ হৈ দুয়োগৰাকী আপৰ মুখ্যমন্ত্ৰীয়ে প্ৰচাৰ চলাব আৰু ইয়াৰ বিপৰীতে আমাৰ হাতত এই মুহূৰ্ততে পুনৰ জনাই থওঁ দৰ্শকক যে আজি আবেলি 6 বজাত বিৰোধী কংগ্ৰেছৰ মুখ্য কাৰ্যালয় AICCত তেওঁলোকৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠক অনুষ্ঠিত হ'ব আৰু তাত অসমৰ 14খন আসনক লৈ পেলাই তেওঁলোকে আচলতে কাক কাক কি আসন দিব CPIMLক দিবনে নাই আৰু AJPক ডিব্ৰুগড় আসনখনৰ সৈতে চূড়ান্ত এই বৈঠকখনত চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব আৰু দেশৰ বাকীকেইখন ৰাজ্যৰ তেওঁলোকৰ প্ৰাৰ্থীৰ তালিকাক লৈ পেলাই সেই বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব বিজু যদি চোৱা হয় দিল্লীৰ ক্ষেত্ৰত আম আদমী পাৰ্টীয়ে কংগ্ৰেছক 3খন আসন এৰি দিয়া বুলি কোৱা হৈছে আৰু তাৰেই দোহাই দি অসমতো 3খন আসন বিচাৰিছিল আম আদমী পাৰ্টীয়ে এতিয়া অসমত যিহেতু ভাঙোন হ'ল আম আদমী পাৰ্টী আৰু কংগ্ৰেছৰ তেতিয়াহ'লে ৰাষ্ট্ৰীয় পৰ্যায়ত কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিব ইয়াৰ
হয় কংগ্ৰেছৰ তৰফৰ পৰা যিখিনি তথ্য আহিছে সেই তথ্য এনে ধৰণৰ যে অসমৰ প্ৰেক্ষাপটটো অলপ ফুকিয়া আৰু কেন্দ্ৰীয় নেতৃত্বৰ আপৰ কেন্দ্ৰীয় নেতৃত্ব আৰু কংগ্ৰেছ হাইকমাণ্ডৰ নেতৃত্বৰ মাজতে যিখিনি ধৰণৰ আলোচনা হ'ব বুজাবুজি হ'ব সেইখিনি বেলেগ দিল্লীৰ সৈতে বুজাবুজিটো অলপ সুকীয়া হ'ব বা অসমৰ ক্ষেত্ৰত সুকীয়া হ'ব অসমত এই তিনিখন আসনতে তেওঁলোকে কোনো কাৰণতে এৰি দিব বিচৰা নাই মাত্ৰ এখন আপক অসমত এৰি দিয়াৰ চিন্তা চৰ্চা কৰিছিল কিন্তু আপৰ তৰফৰ পৰা বাৰম্বাৰ কোৱা হৈছে যে তেওঁলোকৰ এই তিনিখন আসন তেওঁলোকে কংগ্ৰেছে নিদিলেও বিৰোধী ঐক্য মঞ্চত নিদিলেও তেওঁলোকে নিজাববীয়াকৈ ইয়াত প্ৰাৰ্থী প্ৰক্ষেপ কৰিব আৰু ইতিমধ্যে প্ৰাৰ্থী প্ৰক্ষেপ কৰিলেই ঘোষণা নাম তেওঁলোকে ঘোষণা কৰিছিল আৰু হিচাপে নিৰ্বাচনী প্ৰচাৰৰ বাবে সাজু হৈছে আৰু আপৰ মুৰব্বী দিল্লী আৰু দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকী নিজে আহিব অৰবিন্দ কেজৰিৱাল আৰু পাঞ্জাবৰ মুখ্যমন্ত্ৰীগৰাকীও আহি এই তিনিটা ঘনে ঘনে বিজু বৈঠকত মিলিত হৈছিল বিৰোধী ঐক্য মঞ্চ অসমত 16টাকৈ দলে হোটেল লিলিৰ পৰা আৰম্ভ কৰি চাপৰৰ পৰা আৰম্ভ কৰি উজনি নামনি বিভিন্ন প্ৰান্তত কেইবালানি বৈঠকত মিলিত হৈ ৰণশালী প্ৰস্তুত কৰি অৱশেষত এই বিৰোধী ঐক্য মঞ্চ ভাঙোনমুখী হৈছে থানবান হোৱাৰ পথত অগ্ৰসৰ হৈছে বিজেপিক প্ৰতিহত কৰাৰ বাবে যিধৰণৰ ৰণশালী আছিল সকলো এতিয়া ফ্লপ শ্বোত পৰিণত হ'বলৈ গৈ আছে বিজু হয় তেওঁলোকে আচলতে যোৱা 6-7 মাহৰ পূৰ্বৰ পৰা যেনেধৰণৰ প্ৰচেষ্টা আৰম্ভ কৰিছিল প্ৰথমতে 15টা একত্ৰিত হ'ল তাৰপাছত পি এল পি আহিল 16টা হ'ল আৰু সেইকেইটা দলৰ সৈতে মাৰাথান তেওঁলোকে আলোচনা বিভিন্ন স্থানত আপুনি উল্লেখ কৰাৰ দৰে বিভিন্ন স্থানত তেওঁলোকে আলোচনাত মিলিত হ'ল কিন্তু দেখা গৈছে যে শেহতীয়াকৈ আসনৰ বুজাবুজি কেন্দ্ৰ কৰি এতিয়া আপৰ সৈতে তেওঁলোকৰ সম্পৰ্ক বিচ্ছেদ হোৱাৰ দিশত আনুষ্ঠানিকতাহে বাকী যে আপ ওলাই গৈছে কংগ্ৰেছৰ নেতৃত্বাধীন এই বিৰোধী ঐক্য মঞ্চ টি এম চিও সেই একেই 4-5খন আসনত তেওঁলোক লাগি আছে আৰু টি এম চিও আনুষ্ঠানিকভাৱে খুব সম্ভৱতঃ 2 এদিনৰ ভিতৰত তেওঁলোকে প্ৰাৰ্থী তালিকা ঘোষণা কৰি দিব আৰু চি পি আই এম এলৰ লগত অসমত প্ৰদেশ কংগ্ৰেছৰ সৈতে তেওঁলোকৰ বুজাবুজিটো ঠিকেই আছে বৰপেটা সমষ্টিলৈ কিন্তু চি পি আই এম এলৰ কেন্দ্ৰীয় নেতৃত্ব আৰু কংগ্ৰেছ হাইকমাণ্ডৰ যিখিনি বুজাবুজি ৰাষ্ট্ৰীয় পৰ্যায়ত হ'ব লাগে সেইটো এতিয়ালৈকে হৈ উঠা নাই আৰু আজিৰ দিনটো আবেলিৰ ভাগত যিখন বৈঠক অনুষ্ঠিত হ'ব এ আই চি চিৰ মুখ্য কাৰ্যালয়ত সেই বৈঠকত এই বৰপেটা সমষ্টিলৈ চি পি আই এমৰ সৈতে তেওঁলোকৰ বুজাবুজি হ'বনে নাই সেইটো লৈ পেলাই চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব আৰু কংগ্ৰেছৰ আন দুটা সমষ্টি নগাঁও আৰু যোৰহাটক লৈ পেলাইও যি দুধুৰ মুধুৰত কংগ্ৰেছ আছে সেই সমষ্টি দুটাক লৈ পেলাই সম্পূৰ্ণ কৰ্তৃত্ব ৰাহুল গান্ধীৰ হাতত অৰ্পণ কৰা হৈছে ৰাহুল গান্ধীয়ে নগাঁৱত প্ৰদ্যুৎ বৰুৱাকে দিব নে গৌৰৱ গগৈকে দিব যোৰহাটত কাক দিব এই বিষয়টো লৈ পেলাই ৰাহুল গান্ধীয়ে সিদ্ধান্ত গ্ৰহণ কৰিব নিশ্চয় নগাঁও আৰু যোৰহাটৰ সিদ্ধান্ত এতিয়াও 50-50 হৈ আছে তাৰ বাবে আজিৰ সন্ধিয়াৰ বৈঠকখনে যথেষ্ট তাৎপৰ্য বহন কৰিব বিজু খন্তেক সময় আমি ৰখাম আপোনাক এটা ব্ৰেকিং নিউজ আহিছে এইখিনি মুহূৰ্তত আমি সেই ব্ৰেকিং নিউজটো দি ল'ব বিচাৰিম আমাৰ দৰ্শকসকলক ৰাজ্যত থানবান হ'ল বিৰোধী ঐক্য এইবাৰ 3টা সমষ্টিত প্ৰাৰ্থী দিলে চি পি আইয়ে যোৰহাট সমষ্টিত কনক গগৈক প্ৰাৰ্থিত্ব প্ৰদান কাজিৰঙাত পৰমানন্দ দাস আৰু লখিমপুৰত ধীৰেণ কছাৰীক প্ৰাৰ্থিত্ব প্ৰদান এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি জনাইছোঁ ৰাজ্যত থানবান হৈছে বিৰোধী ঐক্য মঞ্চ 16টা দলেৰে গঠিত বিৰোধী ঐক্য মঞ্চ এটাৰ পৰা আনটো দল কংগ্ৰেছৰ পৰা ওলাই যোৱা ফালৰি কাটি যোৱা পৰিলক্ষিত হৈছে আৰু এইবাৰ 3টা সমষ্টিৰ প্ৰাৰ্থী ঘোষণা কৰিলে চি পি আই দলে যোৰহাটত কনক গগৈক প্ৰাৰ্থিত্ব প্ৰদান কাজিৰঙাত পৰমানন্দ দাস আৰু লখিমপুৰত ধীৰেণ কছাৰীক প্ৰাৰ্থিত্ব দিয়াৰ কথা দলটোৱে ঘোষণা কৰিছে আৰু এই বিগ ব্ৰেকিং নিউজ সন্দৰ্ভত সবিশেষ আমি খবৰ লাভ কৰিম নিউজ ৰুমত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা বিজু আপেই নহয় টি এম চিয়ে নহয় এইবাৰ চি পি আই দলৰ 3টা সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণাই কি তাৎপৰ্য বহন কৰিছে হয় ইতিমধ্যে স্পষ্ট হৈ গৈছে যে লোকসভা নিৰ্বাচনৰ দিন বাৰ ঘোষণা কৰা অৰ্থাৎ নিৰ্বাচনী অধিসূচনা জাৰি হোৱাৰ পূৰ্বে কংগ্ৰেছৰ ভিতৰচোৱাৰ সেই খেলিমেলিসমূহ দূৰ হোৱা নাই আৰু তাৰ লগতে মিত্ৰ তেওঁলোকৰ যিখিনিৰ সৈতে মিত্ৰতা কৰিছিল ঐক্য মঞ্চ গঠন কৰিছিল বিৰোধী ঐক্য মঞ্চ তাৰ মাজত এটাৰ পাছত এটাকৈ তেওঁলোকে দল ত্যাগ কৰাৰ বিৰোধী ঐক্য মঞ্চ ত্যাগ কৰাৰ উপক্ৰম হৈছে চি পি আইৰ তৰফৰ পৰা ইতিমধ্যে 3টা সমষ্টিত তেওঁলোকে প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে ঘোষণা কৰিছে আজি আৰু আপৰ কথাটো আপোনালোকে ইতিমধ্যে জানেই দৰ্শকে যে 3টা সমষ্টি গুৱাহাটী ডিব্ৰুগড় আৰু শোণিতপুৰত তেওঁলোকে ইতিমধ্যে প্ৰাৰ্থী প্ৰক্ষেপ কৰিলে প্ৰাৰ্থীৰ নাম ঘোষণা কৰি থৈছে আৰু টি এম চিৰ তৰফৰ পৰাও 2 এদিনৰ ভিতৰত তেওঁলোকে যিকোনো মুহূৰ্তত সিদ্ধান্ত দিব আৰু তেওঁলোকে প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰিব মুঠতে এই কংগ্ৰেছ নেতৃত্বাধীন বিৰোধী ঐক্য মঞ্চত যিখিনি দল আছে কেৱল মাত্ৰ খুব সম্ভৱতঃ আশা কৰা হৈছে যে লুৰিণজ্যোতি গগৈৰ সৈতে খুব সম্ভৱতঃ তেওঁলোকৰ আসনৰ ভাগ বতৰা চলিব আৰু লোকসভা নিৰ্বাচনত তেওঁলোকে
অসম জাতীয় পৰিষদৰ সৈতে নিৰ্বাচনত অৱতীৰ্ণ হ'ব লাগিব আৰু CPMৰ ক্ষেত্ৰত বৰপেটা সমষ্টিলৈ যদি বুজাবুজি নহয় তেতিয়া হলে সেই সমষ্টিটোত কংগ্ৰেছে নিজাকৈ প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা অধিক নিশ্চয় বিজু সংযুক্ত হৈ থাকক আন এগৰাকী সতীৰ্থ সাংবাদিক আমাৰ প্ৰিয়ব্ৰত গগৈৰ সৈতে সংযুক্ত হৈছো প্ৰিয়ব্ৰত CPI দলে ঘোষণা কৰিছে তিনিটা সমষ্টিৰ প্ৰাৰ্থীৰ নাম গতিকে এতিয়া কোন দিশেৰে গৈ আছে বিৰোধী ঐক্য মঞ্চৰ এই নিৰ্বাচনী যুঁজ নিশ্চয়কৈ সমগ্ৰ ভাৰতবৰ্ষৰ ইণ্ডি এলায়েন্স যেতিয়া গঠন হৈছিল তাৰ পূৰ্বেই অসমত যি বিৰোধী মিত্ৰজোঁট গঠন হোৱা দেখিবলৈ পোৱা গৈছিল আৰু সমগ্ৰ অসমত এটা আশাৰ সঞ্চাৰ আহিছিল যি বিৰোধী শক্তিক সমৰ্থন জনোৱা যিসকল ব্যক্তি আছিল যিসমূহ ভোটাৰ আছিল তেওঁলোকে এক প্ৰকাৰ উৎফুল্লিত হৈ পৰা দেখিবলৈ পোৱা গৈছিল কিন্তু পৰৱৰ্তী সময়ত দেখিবলৈ পোৱা গ'ল যে যিটো আখাত আচলতে গঠন হৈছিল বিৰোধী শক্তি পৰৱৰ্তী সময়ত হয়তো একেটা আখাত বৰ্তি নাথাকিলে বা একেটা শক্তিত বৰ্তি থাকিব নোৱাৰিলে ভুলতাকৈ যি ৰাজনৈতিক দল একত্ৰিত হৈ বিৰোধী মহাজোঁট গঠন হোৱা দেখিবলৈ পোৱা গৈছিল অসমত আৰু পৰৱৰ্তী সময়ত এটা এটাকৈ থান বান হৈ যোৱা দেখিবলৈ পোৱা গ'ল আৰু শেহতীয়া সময়ত দেখিবলৈ পোৱা গ'ল যে TMC CPI ইত্যাদিকে ধৰি যিসমূহ বিৰোধী দল আছিল বিৰোধী দলসমূহে নিজাকৈ প্ৰাৰ্থী প্ৰক্ষেপ কৰিবলৈ তেওঁলোকে ইতিমধ্যে ঘোষণা কৰিছে আৰু লগতে আপৰ কথাটো যিহেতু ক'ব লাগিব তিনিটা সমষ্টিৰ ইতিমধ্যে তেওঁলোকে প্ৰাৰ্থী ইতিমধ্যে ঘোষণা কৰিছে আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে CPI ইতিমধ্যে তিনিটা সমষ্টিত তেওঁলোকে প্ৰাৰ্থী ঘোষণা কৰিছে ক্ৰমে কাজিৰঙাত ধীৰেণ কছাৰী কাজিৰঙাত পৰমানন্দ দাস লখিমপুৰত ধীৰেণ কছাৰী আৰু যোৰহাটত কনক গগৈ তিনিটা সমষ্টিত তেওঁলোকে ইতিমধ্যে প্ৰাৰ্থী প্ৰদান কৰিছে আৰু যোৱাকালিৰ দিনটো দেখিবলৈ পোৱা গৈছিল যি TMCৰ নেতৃত্ব অসমলৈ আহিছিল TMCৰ নেতৃত্বইও বিৰোধীৰ ওপৰত যিটো বিৰোধী বৰ্তমান সময়ত মহাজোঁট আছে অসমত মহাজোঁটৰ ওপৰত অসন্তুষ্টি প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছিল আৰু এই সময়ৰ পৰা এটা কথা লক্ষ্য কৰিব পাৰি যে এটা কথা সন্দেহ কৰিব পাৰি যে TMCও পৰৱৰ্তী সময়ত মহাজোঁটৰ পৰা আঁতৰি নিজাভগীয়াকৈ প্ৰাৰ্থী প্ৰক্ষেপ কৰিব নেকি এই কথা বতৰাবোৰ বৰ্তমান অতি চৰ্চা চলা দেখিবলৈ পোৱা গৈছে আৰু যিটো আখাত আচলতে গঠন হৈছিল বিৰোধী মহাজোঁট বুলি ক'বলৈ ষোলটা দলক সামৰি যি বিৰোধী মহাজোঁট এক প্ৰকাৰ BJPক পৰাভূত কৰিবৰ কাৰণে গঠন হোৱা দেখিবলৈ পোৱা গৈছিল কিন্তু পৰৱৰ্তী সময়ত এতিয়া বৰ্তমান সময়ৰ কথা যদি কওঁ বিশেষকৈ ফাটি চিৰাল ফাট দিছে বুলি ক'ব লাগিব আৰু আপুনি যিদৰে ক'লে শেষত গৈ হয়তো লুইনজ্যোতি গগৈৰ লগতে যিটো আসনৰ ভাগ বতৰা কেৱল এনেধৰণেই থাকিবগৈ নেকি আৰু পৰহি দিনটো দেখা গৈছিল কংগ্ৰেছৰ যি নেতৃবৰ্গ আছিল নেতৃবৰ্গৰ 6 মাইলৰ এখন হোটেল ঘৰ 365 নামৰ ৰেচিডেঞ্চি নামৰ হোটেলখনত নিশা এখন BPFৰ নেতৃত্বৰ সৈতে সভাত মিলিত হোৱা দেখিবলৈ পোৱা গৈছিল ঠিক তেনেদৰে ৰকিবুল হুছেইনৰ যোৱাকালি দিনটোত MLA হোষ্টেল দেখা গৈছিল জাকিৰ হুছেইন চিকদাৰৰ বাসগৃহত যি ধুবুৰীত এক প্ৰকাৰ ৰকিবুল হুছেইনৰ ইতিমধ্যে চূড়ান্ত হৈছে প্ৰাৰ্থিত্ব আৰু তাৰ বাবে ইতিমধ্যে তৎপৰতা ৰকিবুল হুছেইনেও আৰম্ভ কৰিছে প্ৰিয়ব্ৰত সংযুক্ত হৈ থাকক বিজু আচলতে যে বিৰোধী ঐক্য মঞ্চৰ এই গুৰুত্বপূৰ্ণ দলসমূহ যিসমূহ দলে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছিল কংগ্ৰেছৰ নেতৃত্বত এতিয়া এই দলসমূহে যদি নিজাববীয়াকৈ প্ৰাৰ্থিত্ব আগবঢ়ায় তেতিয়াহ'লে আজি পুৱাৰ ভাগতো মুখ্যমন্ত্ৰীগৰাকীয়ে আত্মবিশ্বাসেৰে কৈছে যে 11টা সমষ্টিত কোনো মাতেই নাই BJP আৰু মিত্ৰ দলৰ প্ৰাৰ্থী জয় হোৱাটো নিশ্চিত 11টা সমষ্টিতে BJPয়ে প্ৰাৰ্থিত্ব ঘোষণা কৰিছে প্ৰাৰ্থী প্ৰতিদ্বন্দ্বিতা কৰিব BJPৰ গতিকে তেনেস্থলত যেতিয়া বিৰোধী ঐক্য মঞ্চসমূহে নিজাববীয়াকৈ প্ৰাৰ্থিত্ব দিয়ে তেতিয়াহ'লে কি হ'বলৈ গৈ আছে ৰাইজ নিশ্চয় বিভ্ৰান্ত হ'ব এই ক্ষেত্ৰত কাৰণ ৰাইজক একত্ৰিত কৰাৰ বাবে বিৰোধী মিত্ৰজোঁট গঠন কৰা হৈছে হয় আচলতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যি ৰাজনৈতিক বিচক্ষণতা আৰু যি ৰণকৌশল নিৰ্বাচন কেন্দ্ৰিক সেই ৰণকৌশল আৰু তেওঁৰ বিচক্ষণাৰ দোহাই দি এইবেলিও যি 18 সংখ্যক লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'বলৈ গৈ আছে তাৰ পূৰ্বে তেওঁ যিখিনি ব্লুপ্ৰিণ্ট সেই ব্লুপ্ৰিণ্ট অনুসৰি ইতিমধ্যে মন্ত্ৰী বিধায়ক BJP কৰ্মী নেতা সকলো নামি পৰিছে আৰু ঘৰে ঘৰে যোৱা প্ৰক্ৰিয়া আৰম্ভ কৰিছে ইয়াৰ বিপৰীতে কিন্তু বিৰোধী ঐক্য মঞ্চ একত্ৰিত হৈ থকাৰ বিপৰীতে কুৱা কামোৰা লাগিছে আসনৰ ভাগ বতৰাক লৈ পেলাই আৰু তাৰ লগতে দেখা গৈছে যে বিৰোধী কংগ্ৰেছ যি নিজকে বিৰোধী ঐক্য মঞ্চ বিগ ব্ৰাদাৰ হিচাপে দাবী কৰে তেওঁলোকৰ ভিতৰ চৰাটো কোন সমষ্টিত কোনটো কাক প্ৰক্ষেপ কৰিব সেইলৈও টনা আজোৰা দেখা গৈছে দুটা সমষ্টিক লৈ পেলাই ইতিমধ্যে সকলোৱে অৱগত যে গৌৰৱ গগৈও নগাঁও সমষ্টি বিচাৰে আৰু প্ৰদ্যুৎ বৰদলৈও গৈ সেই চিটিং MP হিচাপে নগাঁও সমষ্টিত গৈ বিচাৰে যাক লৈ ইতিমধ্যে কংগ্ৰেছ হাইকমাণ্ডে ক'ত ৰাহুল গান্ধীক চূড়ান্ত সিদ্ধান্ত ল'বলৈ তেওঁ অৰ্পণ কৰা হৈছে দায়িত্ব অৰ্পণ কৰা হৈছে ৰাহুল গান্ধীয়েহে সিদ্ধান্ত গ্ৰহণ কৰিব নগাঁও সমষ্টিত আচলতে প্ৰদ্যুতক দিব নে গৌৰৱক দিব নহ'লে যদি
যদি গৌরব গগৈক নগাঁও সমষ্টিত প্রক্ষেপ করা হয় তেতিয়া প্রদ্যুৎ বৰদলৈয়ে নিজের স্থিতি স্পষ্ট করে থাকে যে নগাঁওত বাইরে আন কোনো সমষ্টিতে প্রতিদ্বন্দ্বিতা নকরে গতি এই টনা জোড়া শেষ মুহূর্তলকে চলি আছে নগাঁওক লৈ সেয়া লক্ষণীয় হব বিজু কিন্তু শেষত মই জানিব বিচাৰিম এতিয়া যদি টিএমসিও নিজাববীয়াকৈ প্রার্থিত্ব দিয়ে তেতিয়াহলে কোনকেইটা সমষ্টি টিএমসিয়ে প্রার্থিত্ব দিব এফালে কংগ্রেসত কিন্তু তরপে তরপে খলপে খলপে খহনীয়া অব্যাহত আছে দরং কংগ্রেসরও তিনি শতাধিক কংগ্রেসে শেহতীয়াকৈ দল ত্যাগ করেছে হয় টি এম সির তরফরপা তিনটা সমষ্টিতে বিচারিছে তিন চারিটা সমষ্টি সেই সন্দর্ভত স্থিতি খুব সোনকালে স্পষ্ট করব আর কংগ্রেসের তালিকা প্রকাশ হবলে গিয়ে আছে সেই তালিকাত মুঠতে এই যদি ভাগ বতরা সতীর্থর দল সমূহের সঙ্গে নহয় তেতিয়াহলে তেওঁলোকে ডিব্রুগড়খন লুইনজ্যোতি গগৈক জাতীয় পরিষদক এৰি দিব আর যদি সিপিআইএমর সঙ্গে বুঝাবুঝি নহয় তেতিয়াহলে সিপিআইএমও সেই সমষ্টি বরপেটা সমষ্টিটোত কংগ্রেসে দীপ বায়ানক পার্টি হিসাবে প্রক্ষেপ করবলে সাজু হয়ে আছে আর ঠিক একদরে বাকি দহটা সমষ্টিত কিন্তু ইতিমধ্যে প্রার্থী তালিকা চূড়ান্ত করেছে আর যা নিশা ন বজাত আমি এই সন্দর্ভত বিস্তৃত ব্যাখ্যা আগবাই থাকছো দর্শকক পুনর্বার কব বিচার যে আজি সন্ধ্যা ছবজাত কংগ্রেসের নির্বাচন কমিটি কেন্দ্রীয় নির্বাচন কমিটির বৈঠক অনুষ্ঠিত হব আর তাতে কেতবোর সিদ্ধান্ত গ্রহণ করা হব নিশ্চয় ধন্যবাদ বিজু কুমার ডেকা প্রিয়ব্রত আপনাকে ধন্যবাদ জ্ঞাপন করছো মুঠর উপর প্রতিটি সমষ্টিক লৈ অঙ্ক আর সমীকরণ মিলি অহা নাই আর বিরোধী ঐক্যমঞ্চ এটা বুমেরাং হওয়ার পথত প্রতিটি দলে এটা নিজাববীয়াকৈ প্রার্থী প্রক্ষেপ করার সাজু হয়েছে আম আদমি পার্টিয়ে তিনটা সমষ্টির প্রার্থী প্রক্ষেপ করেছে লগতে সিপিআই দলেও শেহতীয়াকৈ ঘোষণা করলে তিনটা সমষ্টির প্রার্থী পরবর্তী খবর নুমলীগড়ের মরঙির রংবং গাঁর এখন বাগিচাত উদ্ধার এটা মৃত নাহর ফুটুকি স্থানীয় রাইজে বাগিচার মাজত প্রত্যক্ষ করে মৃত নাহর ফুটুকিটো অন্য নাহর ফুটুকির হওয়া সংঘর্ষত নাহর ফুটুকির মৃত্যু হওয়ার সন্দেহ করা হয়েছে ঘটনাস্থলীত বন বিভাগের লোক উপস্থিত হয়ে মৃত নাহর ফুটুকিটো উদ্ধার করে প্রেরণ করে মরণোত্তর পরীক্ষার বাবে উল্লেখযোগ্য যে অঞ্চলটি দীর্ঘদিন ধরে কেইবাটাও নাহর ফুটুকিয়ে বিচরণ করে আছে এই বাগানত এটা নাহর ফুটুকি বাঘ মরার প্রত্যক্ষ করে আমি আহি ইয়াত চার পিছত দেখিলো যে নাহর ফুটুকিয়ে হয় ইয়াত মানে এটা বাঘেই নহয় আসলতে তিনি চারিটা বাঘ আছে ইয়ার আজি প্রায় পনেরো দিন হল ইয়াত একেরাহে সন্ত্রাস চলাই আছে আজি চব্বিশ তারিখের দিনা সন্ধিয়া মানে মূর তারপরা এটা প্রায় পনেরো কেজির খাসি ওয়াল পার করে লই গল সেইটো বাঘ হয়তো ইয়াতে আছে গতিকে লগত আরও বাঘ আছে আর যে বাঘ এটা আমি দেখি সেই বাঘট আসলে তিন চারিটা বাঘর মাজত কাজিয়া লাগি তেওঁলোকর মাজতে কাজিয়া লাগি মৃত্যু হওয়া যেন আমার অনুভব হয়েছে এটা এই দেখাত চারি পাঁচ দিনমান মৃত যেন লাগিছে এসিএস সুকন্যা বরার বিরুদ্ধে আজি চার্জশিট দাখিল করব সিএম ভিজিলেন্সে আয় বহির্ভূত সম্পত্তির গোচরত গ্রেপ্তার হয়েছিল সুকন্যা বরা সুকন্যার বিশাল সম্পত্তির তথ্য আদালত দাখিল করেছিল সিএম ভিজিলেন্সে দুর্নীতি সংঘটিত করে সুকন্যা বরাই গড়ছিল বিশাল সম্পত্তি আনহাতে আজি কারাগারতে জেরা চলা হব সুকন্যা বরাক বুধবারে পুনের গ্রেপ্তার হয়েছিল সুকন্যা বরা সাংসদ পুঁজি কেলেঙ্কারির গোচরত গ্রেপ্তার হয়েছিল সুকন্যা কারাগারতে সিএম ভিজিলেন্সে গ্রেপ্তার করেছিল সুকন্যাক আয় বহির্ভূত সম্পত্তির গোচরত পূর্বর বরাই কারাগারতে আছে সুকন্যা বরা সতীর্থ সাংবাদিক দীপাঙ্কর দাসের সঙ্গে আমি যোগাযোগ স্থাপন করি কারাগারের ভিতরতে পুনের গ্রেপ্তার করা হয়েছে সাংসদ পুঁজির অপব্যবহার করার অভিযোগত পুনের গ্রেপ্তার করে কারাগারতে জেরা চলাব সিএম ভিজিলেন্সে দীপাঙ্কর কি খবর আছে আপনার হাতত নিশ্চয় জয়ন্ত চাওক এই সমগ্র ঘটনা যেতিয়া পোহৰলৈ আহিল অর্থাৎ মাত্র আড়ৈটা মাহ আর আড়ৈ মাহৰ ভিতৰতে এগৰাকী নিলম্বিত এডিসি বিষয়ার বিরুদ্ধে দুটাকৈ গোচর রুজু হয়েছে এটা যদি চাই আপনি আয় বহির্ভূত যে সম্পত্তির অভিযোগ ঠিক একদরে সাংসদ পুঁজির অপব্যবহার সাংসদ পুঁজি কেলেঙ্কারিত আন এটা গোচর রুজু হয়েছে আর নিলম্বিত এডিসি যিগৰাকী বিষয়া জানুয়ারি মাহৰ পৰা যদি চা যায় তাহলে দুমাহ সময়তকৈ অধিক সময় বর্তমান গুৱাহাটী কেন্দ্রীয় কারাগারের বন্ধ কুঠরীত আবদ্ধ হয়ে আছে আর তাতেই যোৱাকালি গ্রেপ্তার করা হল আর তাতেই আজি সিএম ভিজিলেন্সে গৈ
দিনজোৰা জেৰা চলাব গতিকে চিএম ভিজিলেন্সে নতুন গোচৰটোত আৰু তেওঁৰ পৰা কি নতুন তথ্য ওলাব পাৰে সঁচাকৈ লক্ষণীয় হ'ব সমগ্ৰ বিষয়টোত আৰু যদি বিগত সময়ৰ আমি তথ্য কিছু দৰ্শকসকলক জনাওঁ তেতিয়াহ'লে গান্ধীবস্তি গুৱাহাটীৰ ছয় মাইল আমিনগাঁও আৰু ঠিক মৰিগাঁও আদি চাৰিটাকৈ স্থানত অবাধ সম্পত্তিৰ এক প্ৰকাৰ গৰাকী আছিলে সুকন্যা বৰা আৰু তেওঁ কিদৰে অবাধ সম্পত্তিৰ গৰাকী হ'বলৈ পালে বা তেওঁৰ বছেৰিকা আইতকৈ তেওঁ কিদৰে এই অধিকাংশ যি সম্পত্তিৰ গৰাকী হ'বলৈ পালে গতিকে এই কেতবোৰ এটা ডাঙৰ বিস্ফোৰক কিছু তথ্য লৈ আজি আদালতত অর্থাৎ স্পেশিয়াল কোর্টত আজি চার্জশ্বিট দাখিল করব সিএম ভিজিলেন্সে আর এই বিষয়টুক এক প্রকার গুরুত্বপূর্ণ হব কারণ তোর যেহেতু আমি জানি যে 200 পৃষ্ঠাতকৈও অধিক চার্জশ্বিটে পরিপূর্ণ সেই বিশেষ অপরাধনামা আজি স্পেশিয়াল কোর্টত হাজির অর্থাৎ দাখিল করা হব আর এই চার্জশ্বিটের ভিত্তিত কি দীর্ঘ সময় তো কারাগারত থাকবলিয়া হয় সেয়া নিশ্চয় লক্ষণীয় হব কিন্তু সিএম ভিজিলেন্সে কিন্তু আজি পর্যন্ত কিন্তু সুকন্যা বরার পাসপোর্ট কিন্তু বিচারি উলিয়াবলে কিন্তু সক্ষম নহল কারণ যদি পাসপোর্ট বিচারি উলিয়াব পারিলেহেতেন হলে সুকন্যা বরার যে বিলাসী তোর বিলাসী ভ্রমণ সেই ভ্রমণের আর বহু কুকীর্তি হয়তো পোহরলে আহিলেহেতেন কারণ যি সময়ত এডিসি হিসাবে রাজ্যের বিভিন্ন জেলাত কর্মরত হয়ে আছিল ডিসি পর্যায়ের বিষয়াবিলাকর হয়তো মিলি কোটি কোটি টাকার আত্মসাত করার কেলেঙ্কারি সংঘটিত করার তথ্যও সিএম ভিজিলেন্সে লাভ করেছিল যি সময় এনআরসির কাম চলিছিল রাজ্যত সেই এনআরসির ধনও আত্মসাত করার এক প্রকার গুরুতর অভিযোগ আছে সুকন্যার বিরুদ্ধে আর এই ধরনের যি অভিযোগ তোর বিরুদ্ধে পোহরলে আহিল তারপর তোর বিরুদ্ধে সরকারে এক প্রকার নিলম্বন হওয়ার তথ্য জাননি করলে তারপর সিএম ভিজিলেন্সে সংযুক্ত হয়েছে নিশ্চয় সেইগারী হেমেন দাসের মিলি সুকন্যা বরাই যদি কুকীর্তি রচনা করেছিল বা যেন একটা কেলেঙ্কারি সংঘটিত করেছিল আদি ব্যয়বহ একটা দীঘলীয় এক প্রকার তথ্য সিএম ভিজিলেন্সে এই মুহূর্তে লাভ করবলে সক্ষম হয়েছে কিন্তু যেটা দ্বিতীয় গোচর যে 03/2024 যে নতুন গোচর সিএম ভিজিলেন্সে রুজু করেছে সেই গোচরটির ভিত্তিত সাংসদ পুঁজির কেলেঙ্কারি তথ্য পোহরলে আছে আর তাত বিশেষকৈ পূর্বরে পরে হেমেন দাসের নামটো চর্চার আছিল এগারী শীর্ষ পর্যায়ের বিষয়া আর সরকারি বিষয়াগিয়ে কিদরে এগারী এডিসি পর্যায়ের বিষয়ারে মিলি কোটি কোটি টাকার জালিয়াতি কেলেঙ্কারি তথ্য সংঘটিত করেছিল গতিকে এই তথ্য ইতিমধ্যে সিএম ভিজিলেন্সে লাভ করবলে সক্ষম হয়েছে এফালে যদি আজি চাও পিছবেলালেকে সিএম ভিজিলেন্সে কোর্টত চার্জশ্বিট অর্থাৎ অপরাধনামা দাখিল করব ঠিক একদরে আন এটা সিএম ভিজিলেন্সর গোটে আজি কারাগারের বন্ধ কোঠারির ভিতরতে কিন্তু সুকন্যা বরাক জেরা চলাব গতিকে কিছু তথ্য আহিব সন্ধিয়ার ভাগলৈ আমি দর্শকসকলক জয়ন্ত জানাই যাবলৈ আমি চেষ্টা করি নিশ্চয় ধন্যবাদ দীপঙ্কর হবিস্তারে এই মুহূর্তে তথ্য আগবাইছে কারাগারের ভিতরতে সিএম ভিজিলেন্সর একটা দলে জেরা চলাব যেগুলি এডিসি সুকন্যা বরার সম্পত্তির পাহাড় দেখি খোদ সিএম ভিজিলেন্সরে চকু কপালত উঠিছিল আই বহির্ভূত সম্পত্তিরে দুর্নীতির সম্রাজ্ঞী হয়েছিল এইগারী সুকন্যা বরা আর এইগারী সুকন্যা বরাই আনকি সাংসদ পুঁজির অপব্যবহার করে সাংসদ পুঁজির কেলেঙ্কারি বিয়াগুম কেলেঙ্কারি সংঘটিত করেছিল আর সেই সুকন্যা বরাক পুনের কারাগারতে গ্রেপ্তার করে আজি জেরা চলাব সিএম ভিজিলেন্সে দুপুরা সংবাদ অব্যাহত রাখিম সময় হয়েছে একটা বাণিজ্যিক বিরতির।